হেল্ল' মাই ডেৰ ফ্ৰেণ্ডছ আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ জনাইছোঁ আজি আমি এই ভিডিঅ'টিত আছাম টেট এক্সাম টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰিৱেশ অধ্যয়নৰ এটি দৰকাৰী পাঠ ফেষ্টিভেলছ অফ ইণ্ডিয়া এই শীৰ্ষ পাঠৰ লগত জড়িত কেইটামান অতি দৰকাৰী প্ৰশ্নোত্তৰ ইয়াত দিয়া আছে আপোনালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব নিশ্চয়কৈ উপকৃত হ'ব আৰু সেই যদিহে আপোনালোকৰ কোনোবাই এতিয়ালৈকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই মোৰ বিষয়বস্তুৰ উপস্থাপন আৰু বিষয়বস্তু ভাল পায় তেন্তে মোৰ চেনেল কৰিব বুলি আশা থাকিম আহকচোন বাৰু প্ৰশ্নোত্তৰখিনি প্ৰশ্ন দি আছে সত্ৰীয়া নৃত্যই কোন চনত ভাৰতৰ শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা লাভ কৰে আমি সকলোৱে জানো যে ভাৰতত মুঠ আঠটিকৈ নৃত্যই শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা লাভ কৰিছে তাৰে ভিতৰত অসমৰ সত্ৰীয়া নৃত্য এটা এতিয়া এই সত্ৰীয়া নৃত্যই কোন চনত এই মৰ্যাদা লাভ কৰে আমাক দিয়া বিকল্পসমূহৰ ভিতৰত খ বিকল্প দুহেজাৰ চন এইটো শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন চালু লোক উৎসৱ উদযাপন কৰা ৰাজ্যখনৰ নাম কি অসমত ভাৰতৰ কোন ৰাজ্যত চালু লোক উৎসৱটি উদযাপন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটি হৈছে খ বিকল্প অৰুণাচল প্ৰদেশ পৰৱৰ্তী প্ৰশ্ন আলি আই লিগাং অসমৰ এটি প্ৰাচীন কৃষি উৎসৱ এই উৎসৱটিৰ সৈতে অসমৰ কোন জনগোষ্ঠী জড়িত ইয়াত আমাক বিকল্পসমূহ দি আছে ৰাভাসকল কাৰ্বিসকল বড়োসকল মিচিংসকল আৰু মিচিংসকল এই চাৰিটা বিকল্পৰ ভিতৰত শুদ্ধ উত্তৰ দি হৈছে মিচিংসকল এতিয়া আমি ইয়াত কেতিয়াবা আমাক এটা প্ৰশ্ন দিয়ে যে এই আলি আই লৃগাং এই তিনিটা শব্দ মিচিং ভাষাত আলি মানে হৈছে শস্যৰ বীজ আয়ে মানে ফুল আৰু লৃগাং মানে হৈছে আৰম্ভণি হোৱা বুজা আলি আয়ে লৃগাং এই তিনিটা শব্দ কেতিয়াবা আপোনাক দিব পাৰে পৰৱৰ্তী প্ৰশ্ন মিজোৰামৰ বিখ্যাত নৃত্যৰ নাম কি চাৰিটা বিকল্প দি আছে লহৌ চেৰ দমহাল আৰু হজাগিৰি আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চেৰ পাঁচ নম্বৰ প্ৰশ্ন দি আছে ওনাম উৎসটি ভাৰতৰ কোন ৰাজ্যৰ লগত জড়িত ইয়াত ভাৰতে শব্দটো ভাৰতৰ হ'ব লাগিছিল বিকল্পসমূহ দি আছে কৰ্ণাটক পশ্চিম বংগ মিজোৰাম আৰু কেৰালা ইয়াৰ শুদ্ধ উত্তৰ দি হৈছে কেৰেলা পৰৱৰ্তী প্ৰশ্ন কোন ৰাজ্যৰ মূল নৃত্যৰ নাম কুচিপুৰি আমাক দিয়া বিকল্পসমূহ মণিপুৰ উৰিষ্যা অন্ধ্ৰ প্ৰদেশ আৰু হিমাচল প্ৰদেশ আৰু এই বিকল্পসমূহৰ ভিতৰৰ গ বিকল্প অন্ধ্ৰ প্ৰদেশ শুদ্ধ পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ কোন ৰাজ্যত হৰ্ণবিল উৎসৱ বা হৰ্ণবিল ফেভেল উদযাপন কৰা হয় পালন কৰা হয় ইয়াৰে শুদ্ধ উত্তৰ হৈছে নাগালেণ্ড কল্প যিটো দি আছে ঊনৈশশ ঊনৈশ চনৰ জালিঅলাবৰ হত্যাকাণ্ডৰ লগত এটি অন্যতম উৎসৱ জড়িত হৈ আছে এই উৎসৱটিৰ নাম কি আমি সকলোৱে জানো ঊনৈশশ ঊনৈশ চনৰ এপ্ৰিল মাহত জালিঅানালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল আৰু সেই দিনটোত পঞ্জাৱৰ অমৃতসৰৰ সেই ঠাইডোখৰ অমৃতসৰৰ লোকসকলে সেই উৎসৱ উদযাপনৰ কাৰণে ওলাই আহিছিল আৰু সেই দিনটোত তেওঁলোকে কোনটো উৎসৱ পালন কৰি আছিল আমাৰ দিয়া বিকল্পসমূহৰ ভিতৰৰ শুদ্ধ উত্তৰটি হৈছে বৈশাখী ন নম্বৰ প্ৰশ্ন দি আছে বিৰ্জু মহাৰাজ কোনবিধ শাস্ত্ৰীয় নৃত্যৰ লগত জড়িত বিকল্পসমূহ দি আছে কথক ভাৰত নাট্যম ডিচি আৰু কথাকলি ইয়াৰে শুদ্ধ উত্তৰটি হ'ব কথক কথক নৃত্যৰ লগত বিৰজু মহাৰাজ জড়িত হয় পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ কোন ৰাজ্যৰ লোকসকলে উদযাপন কৰে ইয়াৰে মিজোৰাম ভাৰতৰ কোন ৰাজ্যত পুষ্কৰ মেলা অনুষ্ঠিত হয় বিকল্পসমূহ দি আছে উত্তৰ প্ৰদেশ ৰাজস্থান মহাৰাষ্ট্ৰ আৰু গুজৰাট আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে খ ৰাজস্থান বাৰ নম্বৰ প্ৰশ্ন দি আছে পুৰীৰ ৰথ যাত্ৰা পালন কৰা হয় জগন্নাথ মনসাদেৱী বিশ্বকৰ্মা আৰু ক বিকল্প যিটো দি আছে জগন্নাথ এয়া শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন কিমান বছৰৰ বিৰতিত কুম্ভ মেলা অনুষ্ঠিত হয় পোন্ধৰ বছৰ বাৰ বছৰ দহ বছৰ আৰু সোতৰ বছৰ এই বিকল্পসমূহৰ ভিতৰৰ বিকল্প যিটো দিয়া আছে বাৰ বছৰ শুদ্ধ উত্তৰ প্ৰশ্ন ভাৰতৰ খাজুৰাহু উৎসৱ পালন কৰা হয় যিখন ৰাজ্যত খাজুৰাহু উৎসৱটি পালন কৰা হয় ইয়াত বিকল্প দি আছে মধ্য প্ৰদেশ উত্তৰ প্ৰদেশ অন্ধ্ৰ প্ৰদেশ আৰু মহাৰাষ্ট্ৰ আৰু এই বিকল্পসমূহৰ ভিতৰৰ শুদ্ধ উত্তৰটি হৈছে মধ্য প্ৰদেশী প্ৰশ্ন ডিমাচাসকলে নিম্নলিখিত কোন উৎসৱ পালন কৰে ইয়াত বিকল্পসমূহ দি আছে বৈচাখু আৰু খেৰাই পূজা আলি আই লৃগাং ৰজনী গাবৰা আৰু হানি গাবৰামধ্যে গম পাইছো যে আলি আই লিগাং মিচিংসকলে পালন কৰে বৈশাখী আৰু খেৰাই পূজা বড়োসকলৰ লগত জড়িত গতিকে আৰু এই প্ৰশ্ন অধীনত আছে ডিমাচাসকলৰ লগত জড়িত এই প্ৰশ্নৰ শুদ্ধ উত্তৰটি হৈছে ৰাজিনী গাবৰা আৰু হানি গাবৰা পৰৱৰ্তী প্ৰশ্ন বাগৰুম্বা নৃত্য নিম্নিত কোন জনগোষ্ঠীৰ লোকে পৰিৱেশন কৰে বাগৰুম্বা নৃত্যটি বিকল্পসমূহ দি আছে ৰাভা মিচিং বড়ো তিৱা এই বিকল্পসমূহৰ ভিতৰৰ শুদ্ধ বিকল্পটি হৈছে বড়োসকলে বাগৰুম্বা নৃত্য পৰিৱেশন কৰে সোতৰ নম্বৰ প্ৰশ্ন দিয়া আছে কেৰেলাৰ জনপ্ৰিয় নাও খেল স্নেক বোট ৰেচ কোনটো উৎসৱৰ লগত জড়িত আপোনাক প্ৰশ্নকে দিব লাগিব স্নেক ব'ট ৰেচ হিচাপে দিব পাৰে বা কেৰেলাৰ যি নাও খেল হয় সেই নাও খেলৰ লগত জড়িত সেই নাও খেলটো কেৰেলাৰ এটি উৎসৱৰ লগত জড়িত সেই উৎসৱটিৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটি হৈছে পুনাম কিয়নো ওনাম সেই কেৰেলাৰ উৎসৱ পুষ্কাৰ মেলাটো ৰাজস্থানৰ লগত জড়িত জন্মাষ্টমী কোনো ৰাজ্য বিশেষ নহয় হোলীটো কোনো ৰাজ্য বিশেষ নহয় গতিকে সেইফালৰ পৰা আমি শুদ্ধ উত্তৰটো বিচাৰি উলিয়াত অসুবিধা হোৱা নাই ইয়াতে ক বিকল্প যিটো দি আছে সেয়া শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন নিম্নলিখিত কোনটো পশ্চিমবংগৰ মূল উৎসৱ যিদৰে অসমৰ মূল উৎসৱ বিহু একেদৰে পশ্চিমবংগৰ মূল উৎসৱ টি ইয়াতো দি আছে পুষ্কৰ মেলা জালিকাটো গণেশ চতুৰ্থী আৰু দুৰ্গা পূজা আমি সকলোৱে জানো যে পশ্চিমবংগৰ মূল উৎসৱ দুৰ্গা পূজা গতিকে ইয়াতে ঘৰ যিটো দি আছে দুৰ্গা পূজা সেয়া শুদ্ধ উত্তৰ ঊনৈছ নম্বৰ প্ৰশ্নত দি আছে কৰম পূজা অসমৰ কোন লোকসকলে পালন কৰে ইয়াত বিকল্পসমূহ দি আছে বড়োসকলে চাহ জনজাতিৰ লোকসকলে আহোমসকলে আৰু তিৱাসকলে ইয়াৰে শুদ্ধ বিকল্পটি হৈছে কৰম পূজাটো চাহ জনজাতিৰ লোকসকলে উদযাপন কৰে বা পালন কৰে পৰৱৰ্তী প্ৰশ্ন মেডাম মেফি উৎসৱটি কোন তাৰিখে পালন কৰা হয় বিকল্পসমূহ দিয়া আছে একত্ৰিছ জুলাই একত্ৰিছ ডিচেম্বৰ একত্ৰিছ জানুৱাৰী আৰু একত্ৰিছ মাৰ্চ গতিকে ইয়াৰ শুদ্ধ উত্তৰটি হৈছে একত্ৰিছ জানুৱাৰী একত্ৰিছ জানুৱাৰীত মেডাম মেফি উৎসৱটি পালন কৰা হয় গতিকে আজিৰ দৰকাৰী প্ৰশ্নসমূহ এইখিনিতে এই উৎসৱ সম্পৰ্কীয় আৰু এটি ভিডিঅ' অতি সোনকালেই আপোনালোকৰ মাজলৈ লৈ আহিম আপোনালোকে চাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টি সম্পূৰ্ণভাৱে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ